মুখে ধলে জুনা কর রোদ পুহরর বাব তরা যুগে যুগে বিয়পিলে ভোলা না যাও বিসারি কুসুম আৰু ললিতাই বোলে সখী বান্ধিছে হয়নে? অকল কুসুমেই মোৰ সখী নহয় নহয়, তহঁতেও তো মোৰ সখী। জানো দে, তোৰ কুসুমৰ প্ৰতি অলপ টানটো বেছি। সেইকাৰণে হবলা তহঁতৰ হিংসা লাগিছে। মোৰ হলে নাই লগা দেই। অৱশ্যে সখা পতা হলে হিংসা লাগিলে লাগিলে। কি কৈছ? মই হলে একো বুজা নাই। মানে আমাৰ কাৰো সখা নাই, বুজিছ নহয়? সখা মানে কি কৈছ? আৰু যদি তুমি আমাৰ গাঁৱলৈ আহি সখা পাতিলাহেঁতেন, তেতিয়া মই অলপ হলেও বেয়া লাগিলেহেঁতেন দিয়াচোন। ধেত, কি যে কথাবোৰ কোৱা নহয়। মনে মনে কি জানি সখা পাতিয়ে থৈছ, তইনো কেনেকৈ জানিবি? কোনো সেইজন মোৰ সেইবোৰ সখা চখা কোনো নাই দেই। তেনেকৈ কিয় কৈছা বাৰু? তুমিহে কৈছা, কোনোবাই তোমাক সখী পাতিবলৈ ৰৈ থাকিবও পাৰে। তহঁতৰ ধেমালিবোৰ অলপ বেছি হৈছে নেকি? আৰে, এতিয়াতো আমাৰ ধেমালি কৰাই বয়স ন? হ'লেও ধেমালিবোৰ অলপ মুখী মুখী কৰিব লাগে। তাই ভিনীয়েকে শুনিলে তাই কলিজা খাব। হ'ব দে বাৰু, আজিৰ পৰা আৰু এনেকুৱা ধেমালি আমি নকৰোঁ। ঐ ললিতা, শুনচোন, ক আমি কেইজনী এই বাটেৰে যাম। তই আমাৰ লগত গ'লে বহুত পাক মাৰিব লাগিব। তই নহ'লে সেই বাটেৰে যা, আলিগে কৰিটো পাৰ হ'লেই ঘৰ পাবিগৈ। কি কৰ, এইফালে যাবি নে সেইফালে যাবি? এইফালে যাওঁ দে, দেৰি হ'লে বাইদেউৰ চিন্তাহে হ'ব। ঠিক আছে, তেনেহ'লে যা। যাওঁ দে ললিতা। ললিতা, ললিতা কওক, তোমাৰ লগত মোৰ কথা এটা আছে। কি হৈছে জানো মানুহটোৰ? এইকেইদিন সদায় সদায় গধূলি ওলাই যোৱা হৈছে, কিবা কাম থাকিলেও বেলেগ কথা। এনেই কথাৰ মহলা মাৰিবলৈ গৈ কি লাভ? তই মোক কিবা কৈছ নি বাইদেউ? তোক কোৱা নাই, ভিনীহাৰৰ কথা কৈছোঁ। অঁ, কি কৰিলে ভিনদেউ? দেখা নাই নি এইকেইদিন গধূলি গধূলি কেনেকৈ ওলাই গৈছে? এনেই মানুহৰ লগত কথা পাতি থাকি লাভ নাই নহয়।
ওলাই যা তো বেয়া পাইছ যদি তই কবি গোবিন্দ দেও কব লাগিব হেই শুনচোন কি জুই কৰা ধৰকেচোন যা মানুহে আজি দিনত ভালকে ভাত নেখালে নহয় এতিয়া সোনকালে খাবলৈ বিচাৰিব পাৰে ভাতৰ চৰুটো সোনকালে পাতি দিওঁ দে হ'ব দে কি কামত গধূলি গধূলি সদায় ওলাই গৈছে আজি সুধিব লাগিব আহক আজি ঐ কথাটো তই সঁচাকৈ কৈছেনে মিছা ক'বলৈ আকৌ কি হ'ল এষাৰ পিছে হয় ঐ কথাটো পিছে মই তহঁতকহে কৈছো বেলেগক নকবি আকৌ বেলেগক নক নাই পাছে মোক ক'ব পাৰিনে নোৱাৰি তো তোক অৱশ্যে পাৰি কচোন তেনেহ'লে ৰ ৰ আগত মুখত তামোল এখন ভৰাই লচোন তাৰপিছতে কথাটো শুনি ৰখ পাবি ইমান ৰখ থকা কথা নে একেবাৰে ৰখাল ঐ যা তামোল এখন লৈ আনিছো আনিছো ৰ তোমাক ললিতা এটা কথা কবলগীয়া আছে এইটো কথা কোৱা পাঁচবাৰ মানে কি মোৰ আপোনাক কথা এটা কব লগা আছে এই কথাটো এতিয়ালৈকে আপুনি মোক জনী নিথৰুৱা ছোৱালীৰ বাহিৰে আন একোৱে নহয় তুমি আনৰ কাৰণে কি মই নাজানো মই মাত্ৰ মোৰ মৰমেৰে তোমাৰ দুৰ্ভাগ্যক সৌভাগ্য কৰিব বিচাৰোঁ তোমাক দেখিলে মোৰ এনে লাগে যেন ভগৱানে মোৰ কাৰণে তোমাক সৃজন কৰি পঠিয়াইছে মই ভাল পোৱাকৈ এই যে মানুহে কয় হৈনি নহনি পদুমৰ ঠাৰিৰ দৰে হাত খামুচীয়া কঁকাল
মাখন কোমল গাৰবৰণ তেনে এজনী ছোৱালী কিমান ধুনীয়া হ'ব পাৰে মই নাজানো কিন্তু তোমাক জানো তোমাক দেখিছো তোমাক দেখিলে মোৰ হাজাৰ উৎসৱ পতাৰ পিছতো লগা ভাগৰ হেৰাই যায় কলিজাৰ এচুকত এটা বিষ আৰু সেই বিষটোৰ নামেই চাগে ভালপোৱা সেই ভালপোৱাখিনি লৈ তুমি মোৰ আকাশৰ জোনাক হৈ থকাটো বিচাৰি ললিতা আজি বহুত দিনৰ পৰা কম কম বুলি ভাবি আছিলোঁ আজি ক'লো তুমি জনাবা তুমি কি ভাবা কথাবোৰ ভাবি থাকোঁতে জুইকুৰা নুমায়ে গ'ল প্ৰথমবাৰৰ কাৰণে কোনোবাই মোক মোৰ ৰূপৰ ওপৰত প্ৰশংসা কৰিছে ভাল লগাৰ কথা কৈছে চাবলৈ গ'লে কথাটো শুনি মোৰ ভাল লাগিব লাগিছিল জীৱনটো নিৰাপদ হ'ব বুলি ভাবি মই ফূৰ্তি কৰিব লাগিছিল কিন্তু মই দেখোন পৰা নাই কিবা এটা ভয় হৈছে মনত অকলে অকলে কথাবোৰ ভাবি থকাতকৈ কাইলৈ কুসুমৰ লগতে কথাবোৰ পাতিম বাইদেউ শাক কি ৰান্ধিবি আমাৰে নাচনী মাছ মাৰিবলৈ গৈছিল বাটতে গধূলি হ'ল এবাৰ বিহুত মা খুব নাচনী নচুৱাব লাগিব বিহু বিহু যে কৈ থকা দেউতাৰে বেয়া পায় গম পাইছনে বেয়া পালে উপায় নাই মা মই বিহু এৰি থাকিব নোৱাৰো মোৰ দুখ লাগিলে মই বিহু গাম মোৰ সুখ লাগিলেও বিহু গাম আৰু আজি মোৰ বহুত ফূৰ্তি লাগিছে গতিকে আজি মোক ঢোল বজাবলৈ হাত নিদিবি মা মোৰ যে ফূৰ্তি লাগিছে দহখন গাঁৱৰ মানুহে গম পাব লাগিব যি কৰ কৈ থাক ঢোলৰ মাত শুনিয়ে বুজি পাইছোঁ আপুনি খুব ফূৰ্তিত আছে মই নাজানো আপোনাক মই সদায় সুখী কৰি ৰাখিব পাৰিম নে নাই ভগৱানে আপোনাৰ কপালত কি লিখি থৈছে মই একো নাজানো মই গধূলি ওলাই যাওঁ ৰাতিপুৱা ওলাই যাওঁ তোৰ ইমান লাগি থাকিবলৈ কি হ'ল আপুনি মোক এনেকৈ কেলৈ কৈছে তেনেকৈ নকৈ মই কেনেকৈ কওঁ মোৰ লগত ইমান লাগি নাথাকিবিচোন নিজৰ কামত ধ্যান দে লাগি থকা নাই সুধিছোহে আগততো আপুনি এনেকৈ ওলাই নাযায় এতিয়ানো সদায় সদায় ওলাই যাবলৈ কি কথা ওলাই ইমান এনেই যাওঁ ঘৰত সোমাই থকাতকৈ লগৰ দুই চাৰিজনৰ লগত কথা পাতোঁ তাতে তই ইমান বেয়া পাবলগীয়া কি হ'ল বেয়া পাইছো বুলি কোৱা নাই কিন্তু এনেই কথা বতৰা পাতিবলৈ যোৱা অভ্যাসটোহে ভাল হোৱা নাই মোৰ লগৰ দুজনমানৰ লগত কথা পাতি মই কিবা এটা সুখ পাইছো এই কথাটোতে তই কিয় ইমান লাগি আছ মই বুজি পোৱা নাই ইমাননো সুখ পাবলগীয়া কি কথা আছে মোকো কওকচোন শুনো আমাৰ মতা মানুহৰ কথা তোক কেলে আৰু শুন সব কথাতে মোৰ ওপৰত মাতিবলৈ নাযাবি মই একো নকওঁ কাৰণে মোৰ ওপৰত উঠিবলৈ নাযাবি নাজানো সেইদিনাৰ পৰা বাইদেউৰ ভিন্দৰ মাজত কি হ'ল কোনেও কাৰো লগত ভালকৈ মাত বোল নকৰা হ'ল দূৰে দূৰে থকা হ'ল দুয়ো বাইদেউক কেতিয়াবা সুধিম বুলি ভাবোঁ কিন্তু সুধিবলৈ ভয় লাগে
কি জানিবা মোৰ কাৰণে তেওঁলোকৰ মাজত কাজিয়া হৈছে, আৰু যদি সেয়াই হয় মোৰ বৰ কষ্ট হ'ব। তাতকৈ নজনাকৈ থকাই ভাল। আৰু আৰু নীলকান্ত, তেওঁৰ কথাবোৰ শুনি মোৰ এনেকুৱা লাগিছিল মই যেন পৃথিৱীৰ ভিতৰতে সৰ্বোত্তম সুন্দৰী ছোৱালীজনী। কিন্তু মোৰ দৰে কেউ কিছু নোহোৱা নিৰাশ্ৰয় ছোৱালীজনী নীলকান্তৰ দৰে ধনী ঘৰৰ ল'ৰাই বিয়া কৰাব সেই কথা বিশ্বাস কৰিবলৈকে টান লাগিছিল। আৰু ৰাতিপুৱা হোৱাৰ লগে লগে কুসুমক সেই কথাবোৰ ক'বলৈ মই যেন বাউলি হৈ পৰিলোঁ। সোনকালে উঠিলি যে। অঁ, তই ইয়াত বহি কি কৰি আছ? এনে সোনকালে সাৰ পালোঁ, এনে বিচনাত পৰি থকাতকৈ ইয়াতে বহি আছোঁ। অঁ, তোৰ ৰাতি ভালকৈ টোপনি নধৰিল নেকি? নাই। মোৰ বাৰু টোপনি নধৰাৰ কাৰণ আছে, তাইৰ আকৌ কেলে টোপনি অহা নাই? এই ৰাতিপুৱা আপুনি কলৈ যায়নো? ৰবচোন, আপুনি শুনকচোন। একো নুবুজাবি মোক, একো নুশুনো মই। তাক খং কৰিছে কৰক, মোক আকৌ কেলে কৰিছে? তই চব কথা জানিও মাত নমতাকৈ আছ, তোক খং নকৰি কাক কৰিম? মই চব কথা জানো বুলি আপোনাক কোনে ক'লে? হয়নে, মই একো নাজানো। আপুনি যেতিয়া জানিছে ময়ো তেতিয়াহে জানিছো। আৰু আপুনি কি ভাবিছে, মই কথাটো শুনি ভাল পাইছো বুলি ভাবিছে নেকি? কথা ক'বলৈ আহিছ, যদি ভালেই পোৱা নাই তেনেহ'লে মই ক'লৈ যাওঁ, কি কৰোঁ, এইবোৰ সুধি আছ কিয়? নহয়, মই মানে ভাবিছো আপুনি কথাটো তাৰ লগত আলোচনা কৰি আগবাঢ়িলে ভাল হয় নেকি? নাই নাই, কাৰো লগত কোনো কথা আলোচনা কৰাৰ কোনো দৰকাৰ নাই। চৰুক সুধি চাউল বহোৱা ভকত মই নহয়। চব কথা জানি শুনি নিজৰ জীৱনটো ধ্বংস কৰাৰ কথা ভাবিছে, আৰু তেনেকুৱা এটা ল'ৰাৰ লগত মই কিবা কথা আলোচনা কৰিম? কথা ক'বলৈ আহিছে, সিহঁত চব ৰূপত মুখ যোৱা মানুহ, কিন্তু আমাক ৰূপ নালাগে, গুণ লাগে। গুণ যিমান পাৰো সোনকালে ছোৱালী এজনী চাই তাৰ বিয়াখন পাতি নিদিলে সি যে আমাৰ নাক কাণ কাটিব সেইটো খাটাং। আৰু পতা নাক লৈ তুমি সমাজত চলিব পাৰা, মই নোৱাৰো। মই আজিয়ে সখাৰ লগত আলোচনা কৰি তাৰ কাৰণে ছোৱালী এজনী ঠিক কৰিম। যি বুজিলো, এইখন ভাল যুদ্ধ হ'ব এতিয়া। সিও মানে বেলেগ ছোৱালী বিচাৰি নাপালে আৰু, গোটেই ভাৰতত তাৰ কাৰণে ছোৱালী এজনীও নাইকিয়া হ'ল, এইজনীকহে পালেগৈ। কি হ'বলৈ গৈ আছে তুমিহে জানা আৰু। চেনি দেখোন নিদিলি? আমাৰো শেষ কথা শুনি ল, তই সমাজেৰি থাকিব পাৰ, আমি সমাজেৰি থাকিব নোৱাৰো। জানি বুজি ঘূণে ধৰা মানুহ এজনী চপাই লৈ সমাজেৰি থকা সাহস আমাৰ নাই। সঁচাকে তেওঁলোকৰ ঘৰৰ মানুহে মানি ল'বনে? তেওঁ বা মোক কি ভাবি কি কথা কৈ আছে? একো কি তৰাৰ পোহৰ